नमस्कार यह मुहूर्त लिखा जरूरी खबर क्यों राइज दल तलिका इतिम्य घोषणा सोतर समष्टिर प्रार्थी तलिका घोषणा कत कत कद्वंदित सन्दर्भ लिश सविशेष खबर राइज दल तलिका इतिम्य घोषणा राइज दल तलिका घोषणा सोतर समष्टिर प्रार्थी तलिका इतिम्य घोषणा कने कत कद्वंदित शिवसगर अखिल गगै डांगर खबर शिवसगर अखिल गगै प्रतिद्वंदित माहमरा लोहित गगै और चाबुआ दीवनज्योति फुकन माहमरा लोहित गगै और चाबुआ दीवनज्योति फुकन चाबुआर दीवनज्योति फुकने प्रतिद्वंदित आगे मराणत मोहिनी मोहन लिगिराय प्रतिद्वंदित आगे मराण समष्टित राइज दल मराणत मोहिनी मोहन लिगिराय प्रतिद्वंदित आगे तियकत कविन्द्र सेतिया फुकन तियकत कविन्द्र सेतिया फुकन बोकाखाट जीवन चंद्र बरा रूपहीहाट नजरुल इस्लाम रूपहीहाट नजरुल इस्लामे राइज दल प्रतिद्वंदित आगे ढिंगत महबूब मुक्तबे प्रतिद्वंदित आगे आन तेजपुर तेजपुर अलक नाथे आगे प्रतिद्वंदित राइज दल और यार गुरुत्वपूर्ण समि जी समि सको समय चर्चा थके बीपुरियात अनूप शकद्वंदित आगे राइज दल रंगापारा विजय तिर्की रहात रुबुल दास रंगापारा विजय तिर्की रहात रुबुल दासे प्रतिद्वंदित आगे रंगियात राइज दल प्रतिद्वंदित आगे विधानसभा निर्वाचन हरेश्वर बर्मने कमलपुर जितुल डेका आन उत्तर करीमगंज शाहबुल इस्लाम चौधरी उत्तर करीमगंज शाहबुल इस्लाम चौधरी प्रतिद्वंदित आगे राइज दल दलगाँव और जमुनामुखर खबर दलगाँव उमर आली दलगाँव उमर आलिये प्रतिद्वंदित आगे जमुनामुख दिलुआरा बेगम चौधरी प्रतिद्वंदित आगे राइज दल आम यह मुहूर्त राइज दल तलिका जी तलिकत नाम घोषणा सोतरक समित प्रार्थी तलिका घोषणा करे कत कद्वंदित आगे यह सन्दर्भ सविशेष जाना से खेक समय पूर्वे और संबद मेल आयोजन कर आगे नाम तलिका शिवसगर अति गुरुत्वपूर्ण समि शिवसगर कृषक नेता अखिल गगै प्रतिद्वंदित आगे माहमरा लोहित गगै चाबुआ दीवनज्योति फुकन मराणत मोहिनी मोहन लिगिरा तियकत कविन्द्र सेतिया फुकन बोकाखाट जीवन चंद्र बरा रूपहीहाट नजरुल इस्लाम ढिंगत महबूब मुक्तब दलगाँव उमर आली तेजपुर अलक नाथ जमुनामुख दिलुआरा बेगम चौधरी और पीपुरियात अनूप शकिया रंगापारा विजय तिर्की रहात रुबुल दास रंगियात हरेश्वर बर्मन उत्तर करीमगंज शाहबुल इस्लाम चौधरी कमलपुर जितुल डेका माहमरा लोहित गगै शिवसगर कृषक नेता अखिल गगै चाबुआ दीवनज्योति फुकने और एक लोकर नाम सोतरता समष्टिर जी प्रार्थी तलिका घोषणा करिछे ताते सन्निविष्ट करिछे एक केजन प्रार्थी नाम अर्थात अनागत विधानसभा निर्वाचन राइज दल एक कईजन लोक एक नाम जीक नाम दिया एक लोक आगे प्रतिद्वंदित तेजपुर अलक नाथे प्रतिद्वंदित आगे बीपुरिया गुरुत्वपूर्ण समि तक अनूप शकद्वंदित आगे रंगापारा विजय तिर्की रहात रुबुल दास रंगियात हरेश्वर बर्मन शिवसगर अखिल गगै माहमरा लोहित गगै चाबुआ दीवनज्योति फुकन कमलपुर जितुल डेका उत्तर करीमगंज शाहबुल इस्लाम चौधरी दलगाँव उमर आली जमुनामुख दिलुआरा बेगम चौधरी राइज दल प्रथम पर्या क्षमा राइज दल जी तलिका निर्वाचन जी टिकट पासे जी प्रतिद्वंदित आगे टिकट नए प्रतिद्वंदित आगे सोतरता समष्टि प्रार्थी तलिका इतिम्य घोषणा कर कृषक नेता अखिल गगै कद्वंदित आगे इके लहु चर्चा आज कि मुहूर्त आता ब्रेकिंग न्यूज।
কিয়নো শিবসাগরত অখিল গগৈয়ে প্রতিদ্বন্দ্বিতা আগবাব রাইজর দলের হয়ে একটা বৃহৎ সমষ্টি আর কৃষক নেতাগী যেহেতু বর্তমান কারারুদ্ধ অবস্থা আছে আর কত প্রতিদ্বন্দ্বিতা আগবাব এয়া সকলে উৎকণ্ঠিত হয়ে আছে আর এই মুহূর্তে আছে খবরটি যে শিবসাগরের প্রতিদ্বন্দ্বিতা আগবাব রাইজর দলের হয়ে মাহমরা তুহিত গগৈ সাবুয়া দীপনজ্যোতি ফুকন আনহাতে মৰাণ বিধানসভা সমষ্টিত মোহিনীমোহন লিগিরা টিয়কত কবীন্দ্র চেতিয়া ফুকন বোকাখাট সমষ্টিত জীবন চন্দ্র বৰা ৰূপহীহাটত নজরুল ইসলাম ঢিঙত মেহবুব মুক্তাব তেজপুরত তলকনাথ আনহাতে বিহপুরিয়াত অনুপ শইকীয়া রঙাপাৰাত বিজয় তিৰ্কি ৰহাত রুবুল দাস রঙিয়াত হরেশ্বর বর্মন কমলপুরত জিতুল ডেকা উত্তর করিমগঞ্জত সাহাবুল ইসলাম চৌধুরী দলগাঁওত উমর আলী আর যমুনামুখত দিলুয়ারা বেগম চৌধুরী প্রথম পর্যায়ের 47টা বিধানসভা সমষ্টির 12টা আর দ্বিতীয় পর্যায়ের 39টা বিধানসভা সমষ্টির 6টা সমষ্টিত প্রতিদ্বন্দ্বিতা করি। তার একমাত্র লক্ষ্য যাতে এবার আমি বিজেপিক পরাভূত করব পারো, দৃশ্যত যাতে এখন আমি কা বিরোধী সরকার বহাব পারো। আমার বাকি 68টা সমষ্টিত সবল সাংগঠনিক ভিত্তি থাকার পিছতো, ব্যাপক জনসমর্থন থাকার পিছতো, কেবল যাতে বিজেপি বিরোধী শিবিরের ভোট বিভাজন নঘটে তার স্বার্থত আমি রাইজর দলে এই চরম ত্যাগর সিদ্ধান্ত গ্রহণ করছো। আর এতিয়া আমি আমার প্রথম আর দ্বিতীয় পর্যায়ের আমি প্রতিদ্বন্দ্বিতা করবলিয়া সমষ্টি আর প্রার্থীসমূহ নাম ঘোষণা করবলে আগবাড়ি। আর আজি আমি 18টা নয় 17টা সমষ্টির নাম আর তালিকা ঘোষণা করি। আর পরবর্তী সময় আমি বাকি সমষ্টির প্রার্থী আর তালিকা নাম ঘোষণা করবলে আগবাড়ি। এটা প্রথম পর্যায়ত অনুষ্ঠিত হবলগা 121 নং সাবুয়া সমষ্টিত রাইজ দলের হয়ে প্রতিদ্বন্দ্বিতা করব দীপনজ্যোতি ফুকন, কার বিরোধী আন্দোলনের সেই অঞ্চলের এগারী অতি অগ্রণী নেতা। কার বিরোধী আন্দোলনত জড়িত হওয়ার অপরাধত মাহ কারাবন্দী হয়ে যা এমাহমানের আগতে তখন কারামুক্ত হয়ে আছে, সেই কার বিরোধী আন্দোলনের শক্তিশালী আর অগ্রণী নেতা দীপনজ্যোতি ফুকনে সাবুয়া সমষ্টিত রাইজ দলের হয়ে প্রতিদ্বন্দ্বিতা আগবাব। 115 নং মৰাণ সমষ্টি, 115 নং মৰাণ সমষ্টিত রাইজ দলের হয়ে প্রতিদ্বন্দ্বিতা আগবাব মোহিনীমোহন লিগিরা। 115 নং মৰাণ সমষ্টিত প্রতিদ্বন্দ্বিতা আগবাব মোহিনীমোহন লিগিরা। মৰাণ সমষ্টির এজন বিশিষ্ট সমাজকর্মী মোহিনীমোহন লিগিরায় 115 নং মৰাণ সমষ্টিত রাইজ দলের হয়ে প্রতিদ্বন্দ্বিতা আগবাব। 105 নম্বর মাহমৰা সমষ্টিত প্রতিদ্বন্দ্বিতা আগবাব সংগ্রামী জাতীয় নেতা তথা আমার রাইজ দলের সাধারণ সম্পাদক লোহিত গগৈ। লোহিত গগৈ আজি আমার মধ্যে উপস্থিত আছে, মই তেখেতক পরিচয় করে দিবলে পালে ভাল পাম। 108 নং শিবসাগর সমষ্টি, 108 নং শিবসাগর সমষ্টিত প্রতিদ্বন্দ্বিতা করব রাইজ দলের সভাপতি অখিল গগৈ। 108 নং শিবসাগর সমষ্টিত প্রতিদ্বন্দ্বিতা করব রাইজ দলের সন্মানীয় সভাপতি অখিল গগৈ ডাঙরিয়া। 102 নং টিয়ক সমষ্টি, 102 নং টিয়ক সমষ্টিত প্রতিদ্বন্দ্বিতা করব রাইজ দলের সন্মানীয় কার্যকরী সভাপতি কবীন্দ্র চেতিয়া ফুকন। 93 নং বোকাখাট সমষ্টি, বোকাখাট সমষ্টিত প্রতিদ্বন্দ্বিতা করব জীবন বৰা। জীবন বৰা সদৌ অসম প্রাথমিক শিক্ষক সন্থার প্রাক্তন সম্পাদক, তেখেতে সভাপতি, তেখেতে স্বেচ্ছা শিক্ষকতার স্বেচ্ছামূলক অবসর গ্রহণ করে রাইজ দলের হয়ে এবার বোকাখাটত প্রতিদ্বন্দ্বিতা করবলে আগবাড়ি আছে। 85 নং রূপহীহাট সমষ্টি, 85 নং রূপহীহাট সমষ্টিত প্রতিদ্বন্দ্বিতা করব নজরুল ইসলামে। 83 নং ঢিং সমষ্টি, 83 নং ঢিং সমষ্টিত প্রতিদ্বন্দ্বিতা আগবাব মেহবুব মুক্তাব। ঢিং সমষ্টিত প্রতিদ্বন্দ্বিতা আগবাব মেহবুব মুক্তাব। আর মেহবুব মুক্তাব আমার মাজত উপস্থিত আছে, মানে মেহবুব মুক্তাবক আমার মাজত চিনাই করে দিবলে পালে ভাল পাম, তেখেতক আমার মাজত যদি আহে উপস্থিত হবল কারণে অনুরোধ জানাইছো। মেহবুব মুক্তাব আমার 83 নং ঢিং সমষ্টির প্রতিদ্বন্দ্বিতা আগবাব মেহবুব মুক্তাব। ঢিং অঞ্চলের এজন উদীয়মান সমাজকর্মী মেহবুব মুক্তাবে রাইজ দলের প্রতিদ্বন্দ্বিতা আগবাব। আর রূপহী সমষ্টিত প্রতিদ্বন্দ্বিতা আগবাব নজরুল ইসলাম।
তেখত্তৰ নং তেজপুৰ সমষ্টি তেখত্তৰ নং তেজপুৰ সমষ্টিত আগবহাব ৰাইজৰ দলৰ সাধাৰণ সম্পাদক বিশিষ্ট সাংস্কৃতিক কৰ্মী তথা শহীদ পৰিয়ালৰ সন্তান বুলি আমি কওঁ যাক আমাৰ সন্মানীয় সাধাৰণ সম্পাদক অলক নাথ ডাঙৰীয়া এখন ন নং বিপুৰীয়া সমষ্টি এখন ন নং বিপুৰীয়া সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবহাব অনুপ শইকীয়াই প্ৰথম পৰ্যায়ত আৰু ৰঙাপাৰা সমষ্টি ৰঙাপাৰা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব চাহ জনগোষ্ঠীৰ বিশিষ্ট চাহ শ্ৰমিক নেতা বিজয় তিৰ্কী ডাঙৰীয়াই প্ৰথম পৰ্যায়ত আমি বাৰটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা আছিল কিন্তু আজি আমি এঘাৰটা সমষ্টিৰ নাম আৰু প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিছোঁ পৰৱৰ্তী সময়ত আমি পৰৱৰ্তী সমষ্টিৰ তিৰ্কী বিজয় তিৰ্কী আমাৰ মাজত উপস্থিত হৈছে সেই মাহমৰা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ প্ৰাৰ্থিত্ব লাভ কৰা ৰাইজ দলৰ সাধাৰণ সম্পাদক লোহিত গগৈ লোহিত গগৈক মই সংবাদ মাধ্যমৰ আগত পৰিচয় কৰাই দিব বিচাৰিছোঁ আমি ঘোষণা কৰিছিলোঁ যে বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত একৈশৰ বিধানসভাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত আমি কেৱল ছটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াম আৰু সেই ছটা সমষ্টিৰ প্ৰাৰ্থিত্বৰ তালিকা আমি ঘোষণা কৰি দিব বিচাৰিছোঁ 82 নং ৰহা এছ চি কাৰণে ৰিজাৰ্ভ সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব ৰাইজ দলৰ সাধাৰণ সম্পাদক ৰুবুল দাস ডাঙৰীয়া 87 নং ৰঙিয়া সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বিশিষ্ট সেই অঞ্চলৰ বিশিষ্ট সমাজসেৱক তথা আৰু বিশিষ্ট শ্ৰমিক নেতা হৰেশ্বৰ বৰ্মন ডাঙৰীয়াই 56 নং কমলপুৰ সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব ৰাইজ দলৰ সন্মানীয় কাৰ্যকৰী সভাপতি জিতুল ডেকা ডাঙৰীয়াই 3 নং কৰিমগঞ্জ উত্তৰ সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব চাহাবুল ইছলাম চৌধুৰী 68 নং দলগাঁও সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব ওমৰ আলী আৰু চাহাবুল ইছলাম চৌধুৰী কৰিমগঞ্জ উত্তৰ ইছলাম চৌধুৰী ওৰফে পাৰুল চৌধুৰী দলগাঁও সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব ওমৰ আলী আৰু 90 নং যমুনামুখ সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব প্ৰাক্তন অগপ নেতা তথা মন্ত্ৰী খলিলুৰ ৰহমান চৌধুৰীৰ সুযোগ্য কন্যা দিলুৱাৰা বেগম চৌধুৰী দলগাঁৱত ওমৰ আলী আমি পুনৰ এবাৰ অসমবাসী ৰাইজক আমাৰ দলীয় স্থিতি জনাব বিচাৰিছোঁ জাতিদ্ৰোহী বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থতে আমাৰ ওপৰত নাগৰিকত্ব সংশোধনী আইন জাপি দিয়া বিজেপি চৰকাৰক পৰাভূত কৰাৰ স্বাৰ্থতে কোনোপধ্যে যাতে বিজেপি বিৰোধী শিবিৰৰ ভোট বিভাজন নঘটে একমাত্ৰ সেই লক্ষ্যৰে বাকী সকলো সমষ্টিত সাংগঠনিক শক্তি আৰু জনসমৰ্থন থকাৰ পিছতো আমি এই 17টা সমষ্টিত আমাৰ পাৰ্থিত্ব আজি ঘোষণা কৰিছোঁ পৰৱৰ্তী এটা সমষ্টিত আমাৰ পাৰ্থিত্ব ঘোষণা কৰিব লগা আছে আৰু সেই পাৰ্থিত্ব আমি পৰৱৰ্তী সময়ত ঘোষণা কৰিম আমি এই মুহূৰ্তত ৰাইজৰ দলৰ হৈ ৰাইজৰ দলৰ কাৰাৰুদ্ধ সভাপতি জাতিৰ বচোৱাৰ অপৰাধত যি আজি 15 মাহ ধৰি কাৰাবন্দী হৈ আছে কাৰাৰুদ্ধ সভাপতি অখিল গগৈৰ হৈ সমগ্ৰ অসমবাসী ৰাইজৰ পৰা আমাৰ এই 17জন প্ৰাৰ্থীৰ হৈ তেখেতসকলৰ সকলোৰে মৰম আশীৰ্বাদ আৰু বিধানসভাৰ নিৰ্বাচনৰ যি যুঁজ সেই যুঁজত সকলোৰে সহায় সহযোগিতা আশা ৰাখিছোঁ আৰু আমি নিশ্চিত যে এই 17টা সমষ্টিত আমি এইকাৰণেই প্ৰাৰ্থিত্ব আগবঢ়াইছোঁ আমাৰ জয় সুনিশ্চিত ভাবি আৰু আমি নিশ্চিত যে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী এই 17টা সমষ্টিত আমি তৃতীয় স্থানলৈ অৱনমিত কৰিব পাৰিম বুলি আমি দৃঢ় বিশ্বাসী আৰু সেই বিশ্বাস আগত লৈয়ে আমি 17টা সমষ্টিত আমি প্ৰাৰ্থিত্ব ঘোষণা কৰিছোঁ আৰু এটা কথা ঘোষণা কৰি ল'ব বিচাৰিছোঁ অখিল কাৰাৰুদ্ধ সভাপতি অখিল গগৈৰ মাতৃৰ হেঁপাহ তাৰ স্থানীয় ৰাইজৰ হেঁপাহ যে অখিল গগৈৰ মাতৃয়ে যাতে এবাৰলৈ হ'লেও ৰাইজৰ দলক ভোটদান কৰি যাব পাৰে
সেই হেঁপাহ তার সমষ্টিবাসী রাইজে বিচাৰিছে। সেই কারণে আমি রাইজর দলে আমার কারারুদ্ধ সভাপতি অখিল গগৈক মৰিয়নী সমষ্টিত প্রতিদ্বন্দ্বিতা করার কথা চিন্তা চর্চা করে আছো, আর পরবর্তী সময়ত সেই সিদ্ধান্তত আমি উপনীত হলে আপনাদের আমি সবিশেষ আমি জানাম। ধন্যবাদ। আমি ভাবো যে প্রতিদ্বন্দ্বিতা কেতিয়াও বন্ধুত্বমূলক নহয়। আমি ভাবো যে আমি দুইটা মিত্রদল, আমি দুইটাই জাতি রক্ষার অঙ্গীকারে দল গঠন করেছো আর জাতি রক্ষার অঙ্গীকারে 21ৰ বিধানসভা নির্বাচন অবতীর্ণ হবলে গৈ আছো। গতি আমার দুইটা দলের লক্ষ্য যেহেতু এটাই, আমি নিশ্চিতভাবে আলাপ আলোচনার মাধ্যমে আমার মাজত যদি কিবা এনেকা ধরনের সমস্যার সৃষ্টি হয় সেই সমস্যা আমি দুই এদিনের ভিতরে আমি সমাধান করে লব পাৰিম বলে আমি আশা করি। হয় দুটা না তিনটা সমস্যা সেটা হচ্ছে, আমি ভাবো যে আমি আলাপ আলোচনার মাঝে তেখেত মিত্র দল আর আমি দুইটা দলে আমি মিত্র ধর্ম রক্ষা করলে কিন্তু এতালেকে হব পৰা নাই। আমি আশাবাদী যে খুব দুই এদিনের ভিতরে আমি আলাপ আলোচনার মাঝে উপনীত হম, কারণ আমি ভাবো যে বিজেপির বিরুদ্ধে সমগ্র বিরোধী শক্তির এজন উমহিতা প্রার্থী হলে বেশি ভাল, তার মাজত আমি আঞ্চলিক শক্তির দুজন প্রার্থী হওয়াটো নিশ্চিতভাবে আমি কেতিয়াও কামনা নকরো। গতি আমি আলাপ আলোচনার মাজে যদি কিবা সমস্যা আছে সমস্যাখিনি দুই এদিনের ভিতরে সমাধান করে লব পাৰিম বলে আমি আশাবাদী। আমি এটা কমন প্রতীক সিম্বলের কারণে আমি এপ্লাই করেছো, বিভিন্ন বাধা নিষেধ আছে, আপনাদের জানে যে রাইজর দলের উপর কেন ধরনের একটা সরকারি হেঁচা চলি আছে, গতি সেই হেঁচার কারণে আমি এতালে সকলখিনি সম্ভব হয়ে উঠা নাই। খুব কম দিনের ভিতরে আমি আমার প্রতীক চিহ্ন রাজহুয়া করব পাৰিম বলে আমি আশাবাদী। সংবাদমেল সম্বোধন করা আসলে তেখেতসকলের নিজা প্রার্থী তালিকা তৈরি করবলগা হয়েছে, আমি প্রার্থী তালিকা তৈরি করার যে ব্যস্ততা আছে আমি আশাবাদী যে আমি